বর্তমান যুগত বিভিন্ন বেমাৰ আজাৰৰ কাৰণেই হৈছে বায়ু প্ৰদূষণ। ৰাজধানী নতুন দিল্লীৰ ভয়ংকৰ বায়ু প্ৰদূষণৰ বিষয়ে আপোনালোক সকলো নিশ্চয়কৈ জ্ঞাত। বিশ্বৰ বিভিন্ন দেশসমূহত দৈনন্দিন বৃদ্ধি পাব ধৰিছে প্ৰদূষণৰ মাত্ৰা, যাৰ কাৰকসমূহো ভিন ভিন। কিন্তু তেনে এক সময়তে এখন দেশৰ এখন চহৰ সাজু হৈছে এতিয়া প্ৰদূষণৰ মূল উপাদান কাৰ্বন ডাই অক্সাইড নিয়ন্ত্ৰণৰ বাবে। বায়ুত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ নিয়ন্ত্ৰণৰ বাবে সাজু হৈছে ফিনলেণ্ডৰ লাহতি চহৰ। ২০২৫ চনলৈ প্ৰদূষণমুক্ত হৈ পৰিব ফিনলেণ্ডৰ এই চহৰখন। এখন সেউজ চহৰলৈ পৰিৱৰ্তন হবলৈ গৈ আছে ফিনলেণ্ডৰ লাহতি চহৰ। ইয়াৰ বাবে চহৰখনত নিৰ্মাণ কৰা হৈছে দুটা অত্যাধুনিক কাৰ্যক্ষম শক্তি উদ্যোগ। ইয়াৰে এটা পাৱাৰ প্লেণ্টে চহৰখনৰ আৱৰ্জনাসমূহ ৰূপান্তৰ কৰে তাপ আৰু শক্তিলৈ, আৰু আনটোৱে চহৰখনৰ গছ বন অথবা কাঠজাতীয় আৱৰ্জনা ৰূপান্তৰ কৰে বিদ্যুতলৈ, যাৰ ফলত চহৰখনত নহয় কয়লাৰ কোনো ধৰণৰ ব্যৱহাৰ। আনহাতে লাহতিক প্ৰদূষণমুক্ত কৰি তোলাৰ বাবে আন এক মুখ্য ভূমিকা গ্ৰহণ কৰিছে খোদ চহৰখনৰ প্ৰতিগৰাকী বাসিন্দাই, কিয়নো চহৰখনৰ 97% আৱৰ্জনাই পুনৰ নবীকৰণ অথবা শক্তি উৎপাদনৰ বাবে উপযোগী। আনহাতে চহৰখনৰ প্ৰায় সংখ্যক বাসিন্দাই যাতায়াতৰ বাবে গাড়ী মটৰৰ সলনি ব্যৱহাৰ কৰে চাইকেল। চহৰখনৰ বেছিভাগ লোকৰে ঘৰত আছে শাক পাচলিৰ নিজাববীয়া খেতি, অৰ্থাৎ নিজৰ চহৰখনক প্ৰদূষণমুক্ত কৰি তুলিবলৈ চৰকাৰ অথবা প্ৰশাসনক সম্পূৰ্ণৰূপে সহযোগ কৰিছে প্ৰতিজন সাধাৰণ জনতাই। আৰু ইয়াৰ ফলতে ইতিমধ্যেই ইউৰোপৰ সেউজ ৰাজধানী 2021 চনৰ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে ফিনলেণ্ডৰ লাহতি চহৰখনে। ইণ্টাৰনেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।